নমস্কার ডিজিটাল পাঠ বিষয় সমাজ বিজ্ঞান শ্রেণী নবম যুক্তলী উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰস্তুতকৰ্তা নিৰুদ বৰগোহাঁই ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ আগত মই মানৰ অসম আক্ৰমণ পাঠটিৰ এটি উপপাঠ মানৰ আক্ৰমণ 1817 আৰু 1819 এই উপপাঠটি আলোচনা কৰিবলৈ লৈছোঁ এই উপপাঠটি আলোচনা কৰাৰ উদ্দেশ্য হৈছে যে মানৰ আক্ৰমণ পাঠটিৰ অধ্যয়নৰ জৰিয়তে আমি মানৰ প্ৰথম আক্ৰমণ 1817 চনৰ ঘটনাৱলী বিষয়ে কিছু কথা জানিবলৈ সক্ষম হওঁ লগতে আমি মানৰ দ্বিতীয় আক্ৰমণ 1819 আৰু ইয়াৰ ঘটনাৱলীৰ বিষয়েও কিছু কথা জানিবলৈ সক্ষম হওঁ আহাচোন ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি পাঠৰ মাজলৈ যাওঁ 1817 চনৰ মানৰ আক্ৰমণ আৰু ইয়াৰ ঘটনাৱলী বৰণচন্দ্ৰ বৰফুকনে মান ৰজাৰ সহায়ত 8000 সৈন্যৰে অসমলৈ আগমন ঘটিছিল তেওঁ বাটত আহোঁতে মান ৰজাৰ যিসকল কৰতলীয়া ৰজা আছিল তেওঁলোকৰ পৰা আন 8000 সৈন্যৰ সহিতে মুঠ 16000 সৈন্যৰে পাটকাই পথেদি অসমত প্ৰৱেশ কৰিছিল ইফালে মান আৰু বদনক উঠিবলৈ পুৰাণানন্দই দামান গগৈ আৰু হাও বৰাৰ নেতৃত্বত এক সৈন্য বাহিনী প্ৰেৰণ কৰিছিল ঘিলাধাৰীৰ যুদ্ধত দুয়ো সেনাৰ মাজত তুমুল যুদ্ধ হৈছিল আৰু এই যুদ্ধত আহোম সেনাৰ পৰাজয় হৈছিল আৰু পৰাজয়ৰ বাতৰি পাই পুৰাণানন্দৰ মৃত্যু হৈছিল পুৰাণানন্দৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ ৰুচিনাথক বুঢ়াগোহাঁই পদত প্ৰতিষ্ঠিত কৰা হৈছিল ৰুচিনাথে সৈন্য যোগাৰ কৰি দিহিঙৰ পূবে কঁঠালবাৰীত মানৰ লগত যুদ্ধ কৰি পৰাজিত হৈ গুৱাহাটীলৈ পলায়ন কৰিছিল মানে যোৰহাট অধিকাৰ কৰিছিল আৰু বদনে নিজকে বৰফুকন ঘোষণা কৰিছিল বদনে ৰাজ্যৰ সকলো ক্ষমতা দখল কৰিছিল আৰু চন্দ্ৰকান্ত সিংহক নামমাত্ৰ ৰজা ৰাখিছিল নুমলী ৰাজমাৱে বিস্তৰ আয়োজন কৰি বদনক মন্ত্ৰী বৰফুকন পদবীৰে অলংকৃত কৰিছিল বদনৰ লগত অহা মানলিপিকাৰে অসমৰ ওপৰত দুটা টোকাত লিখি থৈ গৈছিল আৰু সেই দুটা টোকা হৈছে বৈশালী হুকুম আৰু বৈশালী মুণ্ডং চুন খাম এই টোকা দুটাত অসমৰ সেই সময়ৰ বিষয়ে কিছু কথা আমি জানিবলৈ সক্ষম হওঁ বদনে মানসৈন্যক অনেক ধন সোণ আৰু অন্যান্য উপঢৌকন আগবঢ়াই মান ৰজালৈ ঠেমু আইদেউ উপহাৰ হিচাপে প্ৰেৰণ কৰি মানক অসমৰ পৰা বিদায় দিছিল এইখিনিতে আমি এই কথাটো জানিব লাগিব যে 1817 চনৰ মানৰ আক্ৰমণৰ মুখ্য উদ্দেশ্য আছিল পুৰাণানন্দক ক্ষমতাচ্যুত কৰি তেওঁৰ স্বেচ্ছাচাৰিতাৰ পৰা বদনচন্দ্ৰ আৰু চন্দ্ৰকান্তক ৰক্ষা কৰা মানসকল সেইবাৰ অসমক মান সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিবলৈ অহা নাছিল সেয়েহে 1817 চনৰ আক্ৰমণক প্ৰকৃতাৰ্থত মানৰ আক্ৰমণ বুলিব নোৱাৰি এতিয়া আহিছোঁ আমি 1819 চনৰ মানৰ দ্বিতীয় আক্ৰমণৰ কাৰণ আৰু ইয়াৰ ঘটনাৱলীৰ বিষয়ে জানিবলৈ বদনচন্দ্ৰ বৰফুকন ৰাজ্যত সৰ্বে সৰ্বা হৈ পুৰাণানন্দৰ সমৰ্থকসকলক অত্যাচাৰ কৰিবলৈ ধৰিছিল আৰু ইয়াৰ ফলত বৰবৰুৱা আৰু বৰফুকনৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছিল বদনৰ কামত অতিষ্ঠ হৈ নুমলী ৰাজমাও আৰু কেইজনমান বিষয়াই ষড়যন্ত্ৰ কৰি ৰূপসিং সুবেদাৰৰ হতুৱাই বদনক হত্যা কৰিছিল চন্দ্ৰকান্ত সিংহই গুৱাহাটীত থকা ৰুচিনাথক বদনৰ হত্যাৰ বাতৰি দিছিল আৰু ৰাজ্যৰ দায়িত্ব ল'বৰ বাবে তেওঁক মাতি পঠাইছিল কিন্তু ৰুচিনাথে ইয়াত ষড়যন্ত্ৰৰ উমান পাইছিল বা তেওঁ ৰজাক বিশ্বাসত লোৱা নাছিল আৰু নিজ দেউতাকৰ মৃত্যুৰ বাবে চন্দ্ৰকান্তক জগৰীয়া কৰিছিল ৰুচিনাথে বজ্ৰনাথ সিংহ আৰু তেওঁৰ পুতেক পুৰন্দৰ সিংহৰ লগত কিছুমান হিন্দুস্থানী চিপাহীৰ সৈতে যুদ্ধ কৰাৰ মানসেৰে যোৰহাটলৈ যাত্ৰা কৰিছিল চন্দ্ৰকান্তই লুকুটুকা ফুকনৰ নেতৃত্বত ৰুচিনাথৰ বিৰুদ্ধে এটা সৈন্য বাহিনী প্ৰেৰণ কৰি নিজে ৰংপুৰলৈ আঁতৰি গৈছিল যুদ্ধত লুকুটেকা ফুকন পৰাস্ত তথা নিহত হৈছিল আৰু ৰুচিনাথে ৰাজধানী দখল কৰি বজ্ৰনাথৰ পুতেক পুৰন্দৰ সিংহক ৰজা ঘোষণা কৰিছিল বজ্ৰনাথ সিংহ যিহেতু অংগক্ষত আছিল সেয়েহে তেওঁ ৰজা হ'ব পৰা নাছিল
ৰুচিনাথে চন্দ্ৰকান্তক ধৰি আনি অংগক্ষত কৰি তেওঁৰ ৰজা হোৱাৰ যোগ্যতা ধ্বংস কৰে আৰু তেওঁক তৰাতৰিলৈ নিৰ্বাসিত কৰে। বদন হত্যাৰ প্ৰতিশোধ তথা চন্দ্ৰকান্ত সিংহক পুনৰ সিংহাসনত বহুৱাবলৈ আলুমিংগিৰ নেতৃত্বত ব্ৰহ্মৰজাই 1819 খ্ৰীষ্টাব্দত সৈন্যবাহিনী প্ৰেৰণ কৰে আৰু ইয়ে আছিল মানৰ দ্বিতীয় অসম আক্ৰমণ। জাজিৰ ওচৰৰ ফুলপানী ছিগাত আহোম সেনা আৰু মান সেনাৰ সংঘৰ্ষ হয়। প্ৰথম অৱস্থাত যদিও আহোম সেনাই কিছু প্ৰতিৰোধ কৰিছিল, পাছৰ পৰ্যায়ত আহোম সেনাৰ পৰাজয় হয় আৰু পুৰন্দৰ সিংহ ৰুচিনাথৰ লগত গুৱাহাটীলৈ পলাই যায়। মানসকলে চন্দ্ৰকান্তক পুনৰ সিংহাসনত বহুৱাই আৰু বদনৰ এজন পুতেকক বৰফুকন আৰু পাতাল বৰুৱাক বৰবৰুৱা ঘোষণা কৰে। চন্দ্ৰকান্তই পুৰন্দৰ সিংহক ধৰিবলৈ সেনা পঠোৱাৰ সংবাদ পায়। পুৰন্দৰ আৰু ৰুচিনাথে বংগদেশৰ ইংৰাজৰ আশ্ৰয় লয়। ইফালে মিংগি মাহাতিলোৱাৰ নেতৃত্বত এদল সেনা চন্দ্ৰকান্তৰ সহায়ৰ বাবে ৰাখি আলুমিংগি ব্ৰহ্মদেশলৈ উভতি যায়। ছাত্ৰ ছাত্ৰীসকল, আজি আমি মানৰ আক্ৰমণ 1817 আৰু 1819 এই উপপাঠটোৰ জৰিয়তে আমি মানৰ প্ৰথম আৰু দ্বিতীয় আক্ৰমণৰ বিষয়ে কিছু কথা বা ঘটনাৱলী বা দ্বিতীয় আক্ৰমণৰ কাৰণনো কি আছে তাক জানিবলৈ সক্ষম হ'লোঁ। এতিয়া আহিছোঁ আমি এই পাঠটোৰে কিছু গৃহকাৰ্যলৈ। গৃহকাৰ্য মোৰ প্ৰথমটো গৃহকাৰ্য হৈছে বদনচন্দ বৰফুকনৰ লগত মানসেনা কিমান আহিছিল। দ্বিতীয়তে মানৰ আক্ৰমণ ৰোধ কৰিবলৈ কাৰ নেতৃত্বত পুৰানন্দই সেনাবাহিনী প্ৰেৰণ কৰিছিল। তৃতীয়তে ঘিলাধাৰীৰ যুদ্ধৰ ফলাফল কি হৈছিল। চতুৰ্থত পুৰানন্দৰ পাছত বুঢ়াগোহাঁইৰ পদত কোন অধিষ্ঠিত হৈছিল। পঞ্চম গৃহকাৰ্য হৈছে দিহিঙৰ পূবৰ কঁঠালবাৰীত কাৰ কাৰ মাজত যুদ্ধ হৈছিল আৰু এই যুদ্ধৰ ফলাফল কি আছিল। ষষ্ঠ প্ৰশ্নটো হৈছে মন্ত্ৰী বৰফুকন পদবী কোনে কেতিয়া আৰু কাক অলংকৃত কৰিছিল। মোৰ সপ্তম প্ৰশ্ন হৈছে বৈশালী হুকং আৰু বৈশালী মুংডুং চুনখাম কি। অষ্টম প্ৰশ্ন হৈছে বদনক কোনে কাৰ হতুৱাই হত্যা কৰাইছিল। মোৰ নৱম গৃহকাৰ্য হৈছে মানে দ্বিতীয় অসম আক্ৰমণ কিমান চনত কৰিছিল আৰু এই আক্ৰমণৰ কাৰণ কি আছিল। দশম প্ৰশ্ন হৈছে মানে কাক বৰফুকন আৰু বৰবৰুৱা পাতিছিল। একাদশ প্ৰশ্ন হৈছে কাৰ নেতৃত্বত সেনাবাহিনী ৰাখি আলুমিংগি ব্ৰহ্মদেশলৈ উভতি গৈছিল। আৰু মোৰ দ্বাদশ তথা আজিৰ এই পাঠটিৰ অন্তিমটো প্ৰশ্ন হৈছে চমুটোকা লিখা। ক লুকুডেকা ফুকন, খ বজ্ৰনাথ সিংহ, গ পুৰন্দৰ সিংহ আৰু ঘ আলুমিংগি। ছাত্ৰ ছাত্ৰীসকল, এইখিনিতেই আজি মোৰ এই ডিজিটেল পাঠৰ সামৰণি মাৰিছোঁ। তোমালোকে ভালদৰে পাঠটো এই প্ৰশ্নসমূহ কৰিবলৈ যত্ন কৰিবা। ধন্যবাদ।